নমস্কার, আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। আজি মই এটা টপিকৰ ওপৰত কম বুলি ভাবিছোঁ, সেইটো হ'ল কলাফুলৰ বিষ। সেই টপিকটো কোৱাৰ আগতে মই আপোনালোকক জনাই থ'ব বিচাৰিছোঁ যে বহুলোকে সকলোবোৰ ভিডিঅ' হয়তো দেখা নাই, কিছুলোকে এটা দেখিছে, কিছুলোকে দুটা দেখিছে। সেইবাবে মই বহুত কমেণ্টছ পাই থাকোঁ, যেনে ধৰক আঁঠুৰ বিষৰ ওপৰত কি কৰিব লাগে, পিঠিৰ বিষৰ ওপৰত কি কৰিব লাগে। এই সকলোবোৰ বিষৰ ওপৰত ভিডিঅ'জ মোৰ অলৰেডি দিয়া হৈছে মোৰ হেলডি লাইফ ডক্টৰ পংখি শৰ্মা, এইটো মোৰ ইউটিউব চেনেল হয়। এইটোত যদি আপোনালোকে বিচাৰে ভিডিঅ'জত গৈ পেলাই সকলোবোৰ ভিডিঅ' চাব পাৰে। লগতে ছাবস্ক্ৰাইব কৰি থ'ব, কিয়নো মই সোনকালেই ভিডিঅ'জবোৰ দি আছোঁ আৰু ভিডিঅ'জ আহি থাকিব। সেই সকলোবোৰ ভিডিঅ'জ আপডেট মোৰ তাৰ যোগেৰে আপোনালোকে পাব পাৰে। আৰু যিসকল লোকে মোৰ এই ভিডিঅ'টো চাই আছে, মই এটা অনুৰোধ জনাইছোঁ যাতে এই ভিডিঅ'টো আপোনালোকে যিমান পাৰে সিমান শ্বেয়াৰ কৰে, অসমৰ সকলোবোৰ মানুহে যাতে উপকৃত হয়। আৰু লগতে যিসকল ফিজিঅ'থেৰাপি ট্ৰিটমেণ্টৰ পৰা বঞ্চিত হৈ আছে নানাবিধ কাৰণত, তেওঁলোককো যাতে আমি সহায় কৰিব পাৰোঁ, সেই উদ্দেশ্যৰে মই এই ভিডিঅ'খিনি আপোনালোকৰ আগত দিছোঁ। আহক এতিয়া মই কওঁ কলাফুল বা কাফ পেইনত কি কৰিব লাগে। কাফ পেইন বা কলাফুলৰ বিষ কিয় হয় বা কি কি কৰিব লাগে, আৰু লগতে ৰাতি যিটো শিৰাময় ধৰে, কিছুলোকৰ আমি শিৰাময় ধৰা বুলি কওঁ, যেনেকৈ কলাফুলটো গুট বান্ধি ধৰে, বিৰাট বিষ হয়, ৰাতি শুব নোৱাৰে, ভৰিখন বেকা হৈ যোৱাৰ নিচিনা হয়, তাৰপিছত লাহে লাহে নিজে ঠিক হৈ যায়, সেইটো হ'লেও কি এইখিনি এক্সাৰচাইজ কৰিলেই আপোনালোকে ভাল পাব। আৰু লগতে যিসকলৰ সাধাৰণতে কলাফুলৰ বিষ হৈ থাকে, থিয় হৈ থাকোঁতে, খোজকাঢ়ি থাকোঁতে বা বহি থাকোঁতে ভৰি কুটকুটাই থাকে, তেওঁলোকেও কৰিলে ভাল পাব। এতিয়া যেতিয়া মই কওঁ কলাফুলৰ বিষ বুলি, এই কলাফুলৰ বিষটো অকল কলাফুলৰ জেগাতেই নাথাকে, তাৰ বাবে বহুতখিনি নানাবিধ অন্য বেমাৰো হ'ব পাৰে। সেইখিনি বিষয়েও মই আপোনালোকক জনাম। কেতিয়াবা আপোনালোকৰ গুৰুহাৰ বিষ বা কেতিয়াবা আপোনালোকৰ ভৰিৰ আগফালেও বিষ হ'ব পাৰে, কি কি বিষ হ'ব পাৰে কলাফুলৰ প্ৰব্লেম হ'লে, সেইখিনি মই মোৰ এক্সাৰচাইজখিনি দেখুৱাৰ পিছতে মই আপোনালোকক জনাম। এতিয়া ইয়াত চাই লওঁ আহক কলাফুলৰনো মাছলছ কি কি থাকে। তাত মেইনলি গেষ্ট্ৰনমিয়াছ বুলি যিটো থাকে, কলাফুলটো যিটো ফুলি থাকে, যিটো বাল্ক এৰিয়া হয়, সেই বাল্ক এৰিয়াটো মেইনলি এই গেষ্ট্ৰনমিয়াছ মাছলটোৱে হয়। আৰু ইয়াৰ তলত এটা ফ্লেট মাছলছ থাকে, সেইটো অলপ ডিপ মাছল হয়, সেইটো হয় চ'লিয়াছ মাছল। এই মাছলছটো এথলেটিক্স যিসকল হয়, দৌৰে বা এক্সাৰচাইজ কৰে ৰেগুলাৰলি, তেওঁলোকৰ বহুত ষ্ট্ৰং ৱৰ্ক কৰে আৰু ষ্ট্ৰং হয় এই মাছলছটো। আৰু লগতে এই দুইটাৰ মাছলছেই যিটো জইন হৈ পেলাই এটা টেণ্ডন হিচাপে ফৰ্ম কৰে, সেইটোকে কয় একিলিছ টেণ্ডন বুলি। আৰু এই টেণ্ডনডাল গৈ গুৰুহাড় তলত সোমায়গৈ। এতিয়া আপোনালোকে দেখিছে মাছলটো বহুত দীঘলীয়া, আঁঠুৰ পিছফালৰ পৰা আৰম্ভ হৈ একদম গুৰুহাৰ তললৈকে যায়। তো সেইবাবে এইটোৰ প্ৰব্লেম হ'লে আপোনালোকৰ ইয়াতো বিষ হ'ব পাৰে, গুৰুহাৰ তলতো বিষ হ'ব পাৰে, আঁঠুৰ পিছফালেও বিষ হ'ব পাৰে, আৰু লগতে কাফ মাছলছৰ এই বাল্ক এৰিয়াটোতো বিষ হ'ব। কাফ মাছলছটো এটা বহুত দৰকাৰী মাছলছ হয়, সি বহুত সহায় কৰে আমাক, বিশেষকৈ খোজকাঢ়িবৰ বাবে। খোজকাঢ়োঁতে মেইনলি কাফ মাছলছটোৱে আমাৰ যিটো এংকল, সৰু গাঁঠিৰ, ভৰিৰ সৰু গাঁঠিৰ মুভমেণ্টটো কাফ মাছলছৰ জৰিয়তে হয়। আপুনি আগবাঢ়ি যাব পাৰে কাফ মাছলছৰ পাম্পিঙৰ বাবে, আৰু গোটেই বডিৰ যিটো ব্লাড পাম্প কৰে লোৱাৰ পাৰ্টলৈ, সেই কাফ মাছলছে বহুতখিনি সহায় কৰে পাম্পিং কৰিবৰ কাৰণে ব্লাডটো। ইয়াৰ ফলত কিছুলোকৰ আপোনালোকে ভেৰিকোজ ভেইনো দেখে, ভেৰিকোজ ভেইন যিসকলৰ আছে তেওঁলোকৰ বাবেও এই কাফ মাছলছৰ এক্সাৰচাইজখিনি কৰিলে ভাল পায়, আৰু এই বেমাৰটোৰ পৰা বাচিবৰ বাবেও এই এক্সাৰচাইজখিনি কৰিব পাৰে। কাফ মাছলছৰ বাবে মই আপোনালোকক ষ্ট্ৰেংথেনিং এক্সাৰচাইজ দেখুৱাম, যিটোৰ বাবে সেই মাছলছটো আৰু বেছিকৈ ষ্ট্ৰং হৈ পৰে, আৰু ষ্ট্ৰেচিং এক্সাৰচাইজো দেখুৱাম, যিটোৰ বাবে এই মাছলছটো ফ্লেক্সিবিলিটি বাঢ়ি যায়। ফ্লেক্সিবিলিটিটো ইকুৱেলি ইম্পৰ্টেণ্ট হয়, কিয়নো যদি ফ্লেক্সিবল নহয় মাছলটো, আপোনাৰ ভৰিৰ সৰু গাঁঠিটোৰ মুভমেণ্ট ফ্ৰী নহ'ব, আৰু ভৰিৰ সৰু গাঁঠিৰ মুভমেণ্টটো যদি ফ্ৰী নহয়, খোজকাঢ়োঁতে, দৌৰোঁতে জইণ্টত প্ৰেছাৰ পৰিব। এতিয়া আহক মই প্ৰথমতে আপোনালোকক ষ্ট্ৰেংথেনিং এক্সাৰচাইজকেইটাৰে আৰম্ভ কৰোঁ কাফ মাছলছৰ। প্ৰথমতে আহোঁ কাফ মাছল ষ্ট্ৰেংথেনিঙৰ বাবে কি কৰিব লাগে। তললৈ মন কৰিব, ভৰি দুখন চিধা কৰি ৰাখিব লাগে, এটা ছাপৰ্ট ল'লে একচুৱেলি বেছি ভাল হয় যাতে পজিশ্যনটো ভালকৈ কৰিব পাৰি। যিকোনো এখন টেবুল বা বিছনা ধৰি ল'ব, আৰু তাৰপিছত ভৰিটো চিধা কৰি ৰাখিব, আৰু
তললৈ চাব গুরু হাতু লাহেকৈ ওপৰলৈ দাঙি নিব জীবান পাৰে আৰু লাহেকে তললৈ নমাই দিব এনেদৰে 10টা কাউণ্ট কৰিব লাগিব এটোৱে কাফ মাসলছৰ ষ্ট্ৰেংথ বহাব আৰু ব্লাড টু পাম্প কৰিব কাফ মাসলছলৈ সেইভাৱে ব্লাড ফ্লোটো বাঢ়ি গলে সার্কুলেশ্যন ইম্প্ৰুভ হ'ব আৰু আপোনালোকৰ যিখিনি ইনজুৰিজ আছে সেইখিনিটো সহায় কৰিব কাবাৰ যদি এই এক্সাৰচাইজটো কৰোঁতে বিষ হৈছে তেনেহ'লে ষ্ট্ৰেংথনিং এক্সাৰচাইজখিনি স্কিপ কৰি পিছত যিখিনি মই লাষ্টত ষ্ট্ৰেচিং এক্সাৰচাইজ দেখুৱাম সেইখিনি কৰিলে বিষটো ভাল পাব আৰু তাৰ পিছত এই ষ্ট্ৰেংথনিং এক্সাৰচাইজলৈ ঘূৰি আহিলে হ'ল এতিয়া যাওঁ পিছৰটো কাফ ষ্ট্ৰেংথনিং এক্সাৰচাইজ প্ৰথমটো দেখুৱালোঁ চিধাকৈ উঠিব লাগে এতিয়া আগৰ আঙুলিকেইটা এনেকৈ বাহিৰলৈ মেলি দিব ভি শ্বেপত সেইটো এনেকৈ কৰি একে গুৰুহাটো ওপৰলৈ দাঙি তললৈ আনিব লাগিব এইটো এটা ষ্ট্ৰেংথনিং এক্সাৰচাইজ এইটো 10 কাউণ্ট কৰিব লাগিব এনেকৈ থিয় হৈ কৰোঁতে যদি আপোনালোকৰ কাফটো বেছিকৈ বিষাইছে তেনেহ'লে আৰু এটা এক্সাৰচাইজ বহি পেলাই দেখুৱাইছোঁ সেইটো বহি ল'ব এনেকৈ বহি লৈ ভৰিখন তলত থৈ চিটটোৰ পৰা অকণমান আগত বহিব যাতে ভৰিখন মাটিত পৰি থাকে আৰু লাহেকৈ গুৰুহাটো পহাৰ পজিশ্যনত ওপৰতল কৰিব পাৰে বহি পেলাই কৰিলে আপোনালোকে এই কাউণ্টটো 15-20 কাউণ্টটো কৰিব পাৰে এতিয়া যাওঁ ইয়াৰ পিছৰটো এক্সাৰচাইজলৈ পিছৰকেইটা এক্সাৰচাইজ যিকেইটা দেখুৱাম সেইকেইটা হ'ল ষ্ট্ৰেচিং এক্সাৰচাইজ মই যিহেতু কৈছোঁৱেই যিসকলৰ অত্যন্ত বেছি বিষ আছে প্ৰথমতে ষ্ট্ৰেচিং এক্সাৰচাইজকেইটা এসপ্তাহমান কৰি ল'ব তাৰপিছত এই হিল ৰেজকেইটা এক্সাৰচাইজলৈ আহিব পাৰিব আৰু এটা কথা এক্সাৰচাইজ কৰাৰ আগত হট ৱাটাৰ বেগ যদি এটা গৰম পানীৰ সেক দিব পাৰে তেনেহ'লে মাছলছটোৰ কাৰণে ভাল আৰু তাৰপিছত এক্সাৰচাইজখিনি কৰাৰ বেছি সুবিধা হ'ব যিসকলৰ হট ৱাটাৰ বেগ নাই তেওঁলোকে ডাইৰেক্টলি এক্সাৰচাইজ কৰিব পাৰে কিন্তু শুই উঠিয়েই ইমিডিয়েটলি এক্সাৰচাইজ নকৰিব অলপ খোজ চোজ কাঢ়ি বডিটো ৱাৰ্ম আপ কৰিহে এক্সাৰচাইজখিনি কৰিব পাৰে এতিয়া যাওঁ আমি ষ্ট্ৰেচিং এক্সাৰচাইজখিনিলৈ প্ৰথমটো ষ্ট্ৰেচ দেখুৱাইছোঁ এনেকৈ এখন টেবুল ওখ টেবুল ল'ব বৰ বেছি চাপৰ টেবুল ল'লে কামত নাহিব আৰু টেবুলখনৰ পৰা এহাততকৈ এহাতমান দূৰত ৰখিব তাৰপিছত লাহেকৈ শিলাকুটিটো ইয়াত দি টেবুলৰ ওপৰত দি পিঠিখন সমান কৰি দিব ফ্লেট কৰি ৰাখিব এনেকৈ ওখ কৰি নাৰাখিব ফ্লেট কৰি দিব আৰু পিছলৈ ঠেলা মাৰি থাকিব তাৰপিছত লাহেকৈ আঙুলিকেইটা ওপৰলৈ দাঙি দিব আপোনালোকে এটা কাফ মাছলছৰ ষ্ট্ৰেচ পাব সেই ষ্ট্ৰেচটো 10 ছেকেণ্ডৰ পৰা 15 ছেকেণ্ড ধৰি ৰাখিব আৰু তাৰপিছত লাহেকৈ এৰি দিব এতিয়া চাওঁ ছেকেণ্ডটো ষ্ট্ৰেচ হ'লে তাৰ বাবে ভৰিটো এনেকৈ দীঘল ষ্টেপ এটা ল'ব আৰু তাৰপিছত এনেধৰণে যেনেধৰণে দেখুৱাইছোঁ তেনেকৈ ৰাখিব ৱালখনত ধৰি ল'ব ৱালখনৰ অলপ ওচৰলৈ যাব আৰু লাহেকৈ এই আগফালে থকা ভৰিখন ৱালৰ ফাললৈ ঠেলি দিব ইয়াত মন কৰিব মই পিছফালৰ ভৰিৰ আঁঠুটো এনেকৈ বেণ্ড কৰি দিয়া নাই চিধা কৰি ৰাখিছোঁ আৰু লগতে হিলটো তলত গুৰুহাটো পকাত চুই থাকিব লাগিব ওপৰলৈ উঠি আহিব নোৱাৰে আৰু ভৰিখন এনেকৈ বাহিৰলৈ ওলাই থাকিব নোৱাৰে ভিতৰলৈ সোমাই থাকিব লাগিব তিনিটা বস্তু আঁঠুটো চিধা গুৰুহাটো তলত আৰু আঙুলিকেইটা চিধা আগৰ ভৰিখন আপুনি আঁঠুটো বেণ্ড কৰি ৱালৰ ফাললৈ গৈ থাকিব এটা লেভেলত আপোনালোকে পিছফালৰ ভৰিখনৰ কলাফুলত ষ্ট্ৰেচটো ফিল কৰিব যেতিয়াই ফিল কৰে সেই পজিশ্যনটো আপোনালোকে 15 ছেকেণ্ড ধৰি ৰাখিব আৰু তাৰপিছত সিখন ভৰিটো একেধৰণে কৰিব এতিয়া যাওঁ 3 নম্বৰ ষ্ট্ৰেচ মই আগতে বুজোৱাৰ মাছলছটো যিটো হ'ল আপোনালোকৰ চলিয়াছ সেইটো যিটো ডিপ মাছল হয় যিসকলৰ কলাফুলটো তললৈ বিষায় তেওঁলোককো সহায় কৰিব লগতে কলাফুলৰ ওপৰৰ পাৰ্টখিনি বিষোৱালোকেও কৰিব পাৰে ইয়াৰ কাৰণে একেধৰণে পজিশ্যনটো ল'ব লাগে মাথো ডিফাৰেঞ্চ হ'ল যে এই দুইটা ভৰি ওচৰত থ'ব লাগে বহুত দূৰত থ'ব নালাগে আৰু দ্বিতীয়তে দুইটা আঁঠুৱে ইয়াত বেণ্ড হৈ থাকিব আৰু গুৰুহাটো কিন্তু তলতে থাকিব আঙুলিকেইটা আগলৈ মুখ কৰি থাকিব ডিফাৰেঞ্চটো হ'ল ডিষ্টেঞ্চটো কম হ'ব লাগে দুটা ভৰিৰ মাজত আৰু লগতে দুইটা ভৰিৰে আঁঠু বেণ্ড হৈ থাকিব লাগিব তাৰপিছত লাহেকৈ একেধৰণে ৱালৰ ফালে ঠেলি দিব আপোনালোকে ষ্ট্ৰেচটো ভৰিৰ তলৰ গাঁঠিৰ ওচৰত ফিল কৰিব
আৰু সেই ষ্ট্ৰেচটো 15 কাউণ্টছ ধৰি ৰাখিব লাগিব এই তিনিটা ষ্ট্ৰেচ আপোনালোকে কৰিলে ব্লাড ফ্লোটো ইম্প্ৰুভ হ'ব মাছলছৰ ফ্লেক্সিবিলিটিটো বাঢ়িব আৰু যিসকলৰ অত্যন্ত বেছি বিষ হয় সাধাৰণতে কলাফুল বিষ থকা বিষ যিসকলৰ আছে অত্যন্ত বিষ অনবৰতে হৈ নাথাকে বিশেষকৈ খোজকাঢ়োঁতে বিষ হয় বা অলপ দূৰ থিয় হৈ থাকিলে বিষ হয় অলপ দূৰ ওখ পাহাৰৰ নিচিনা জেগাত বা অকণমান শ্লোপ থকা জেগাত খোজকাঢ়িলে বেছি বিষ হয় তেওঁলোকে এই গোটেইকেইটা এক্সাৰচাইজে কৰিব পাৰিব লগতে গৰম পানীৰ সেকটো ৰেগুলাৰলি দি থাকিলে আপোনালোকে কাফ মাছলছৰ পেইনৰ পৰা ভাল পাব অতি সোনকালে ভাল পাব মনত ৰাখিব এই এক্সাৰচাইজৰ জৰিয়তে এদিন দুদিনতে বিষ ভাল নহয় এক্সাৰচাইজখিনি মিনিমাম 1 মান্থ কৰিব লাগিব আৰু তাতকৈ বেছি হয়তো কৰিবলগীয়া হ'ব পাৰে যিসকলে নিয়মীয়াভাৱে কৰি থাকে তেওঁলোকে পিছলৈও এই বিষবোৰৰ পৰা প্ৰটেকশ্যন পাব পাৰে আশা কৰোঁ এই ভিডিঅ'টো আপোনালোকে ভাল পালে আৰু বহুলোকে এই বিষৰ পৰা ভুগি থাকে সেইবাবে মই আপোনালোকক অনুৰোধ জনাইছোঁ যাতে মোৰ এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰে আজিলৈ সামৰোঁ আকৌ এটা নতুন ভিডিঅ'ৰে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে নমস্কাৰ